পথ নে পথার ধরিব নোৱাৰা এটা ব্যস্ত পথ। চাওক এই দৃশ্য, ভূঁই ৰুব পৰা অৱস্থাত আছে পথচোৱাত। এয়া নলবাৰী বৰমাৰ বৰঝাৰৰ দৃশ্য। এজাক বৰষুণ দিলে বোকাময় হৈ পৰে পথচোৱা। আনফালে ট্ৰেক্টৰৰ দৌৰাত্মৰ বাবে পথচোৱা অধিক বোকাময় হৈ পৰিছে। স্থানীয় ৰাইজৰ অভিযোগ অনুসৰি পথচোৱাৰে ট্ৰেক্টৰ চলাচলৰ ক্ষেত্ৰত বাধা প্ৰদান কৰিলে একাংশ ট্ৰেক্টৰ চালক তথা মালিকে মইমতালি দেখুৱায়, লগতে বাধা প্ৰদান কৰা একাংশ লোককো হত্যাৰ ভাবুকি প্ৰদান কৰে, যাৰ বাবে এজাক বৰষুণ দিলেই অধিক কদৰ্যময় হৈ পৰে এই ব্যস্ত ৰাজপথচোৱা। ৰাস্তাটোদি আমি বৰ দিগদাৰি পাইছোঁ। ধান থাকিও আজি ধান বান্ধিব পৰা নাই, মিলত ধা চাউল কিনি খাব লগা হৈছে, চেণ্ডেল হাতত আনিব লগা হৈছে, চাইকেললৈ আহিলেও চাইকেলখন হাতত দাঙি লৈ আহিব লগা হৈছে, লং পেণ্ট পিন্ধি থাকিলেও লং পেণ্টটো কচাই ল'ব লাগে আঁঠুলৈকে, এনেকুৱা পৰিস্থিতি হৈছে। এনে বোকাময় পৰিৱেশৰ বাবে দুৰ্ভোগ ভুগিবলগীয়া হৈছে হাজাৰ হাজাৰ লোক। এই পথচোৱাৰ বাবে জমৰ যাতনা ভোগ কৰিবলগীয়া হৈছে এইসকল লোকে। প্ৰথমৰ ৰাস্তা বৰঝাৰ নলবাৰীৰ, এইটো এছ আৰ এফ কেম্পৰ ৱাল হয়, এইখন হেডকোৱাৰ্টাৰ হয়। এইটো এই হেডকোৱাৰ্টাৰৰ ওচৰতে এইটো ৰাস্তা, এইটো এটা বৃহত্তৰ বৰঝাৰ অঞ্চলৰ সকলো ৰাইজে এইফালে অহা যোৱা কৰে। কিন্তু এই অহা যোৱা কৰা ৰাস্তাটোত ট্ৰেক্টৰে ডেইলি 10-12খন ট্ৰেক্টৰ আহি কিনে মানে এইটো ৰাস্তাটো এটা মানে জমৰ যন্ত্ৰণা কৰি দিছে। আহি যোৱা অহা যোৱা কৰিব নোৱাৰি, স্কুলৰ ল'ৰা ছোৱালী অহা যোৱা কৰিব নোৱাৰে, অফিচ কাছাৰীৰ মানুহবিলাকে অহা যোৱা কৰিব নোৱাৰে। সেইকাৰণে প্ৰশাসনক অৱগত কৰা হৈছে কিন্তু গুৰুত্ব দিয়া নাই। এইখন বিজেপি চৰকাৰে এনেকুৱাকৈ কৰি থাকিলে মানুহ শাস্তি দিলে কেনেকৈ হ'ব, গতিকে অলপ গুৰুত্ব দিব লাগে। হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনে এনে কটা ঢোল বজাই থাকিলে নহ'ব। নিউজ ডেস্ক ৰিপৰ্ট, দ্য নিউজ প্লাছ। পথ নে পথাৰ ধৰিব নোৱাৰা এটা ব্যস্ত পথ। চাওক এই দৃশ্য, ভূঁই ৰুব পৰা অৱস্থাত আছে পথচোৱাত। এয়া নলবাৰী বৰমাৰ বৰঝাৰৰ দৃশ্য। এজাক বৰষুণ দিলে বোকাময় হৈ পৰে পথচোৱা। আনফালে ট্ৰেক্টৰৰ দৌৰাত্মৰ বাবে পথচোৱা অধিক বোকাময় হৈ পৰিছে। স্থানীয় ৰাইজৰ অভিযোগ অনুসৰি পথচোৱাৰে ট্ৰেক্টৰ চলাচলৰ ক্ষেত্ৰত বাধা প্ৰদান কৰিলে একাংশ ট্ৰেক্টৰ চালক তথা মালিকে মইমতালি দেখুৱায়, লগতে বাধা প্ৰদান কৰা একাংশ লোককো হত্যাৰ ভাবুকি প্ৰদান কৰে, যাৰ বাবে এজাক বৰষুণ দিলেই অধিক কদৰ্যময় হৈ পৰে এই ব্যস্ত ৰাজপথচোৱা। ৰাস্তাটোদি আমি বৰ দিগদাৰি পাইছোঁ। ধান থাকিও আজি ধান বান্ধিব পৰা নাই, মিলত ধা চাউল কিনি খাব লগা হৈছে, চেণ্ডেল হাতত আনিব লগা হৈছে, চাইকেললৈ আহিলেও চাইকেলখন হাতত দাঙি লৈ আহিব লগা হৈছে, লং পেণ্ট পিন্ধি থাকিলেও লং পেণ্টটো কচাই ল'ব লাগে আঁঠুলৈকে, এনেকুৱা পৰিস্থিতি হৈছে। এনে বোকাময় পৰিৱেশৰ বাবে দুৰ্ভোগ ভুগিবলগীয়া হৈছে হাজাৰ হাজাৰ লোক। এই পথচোৱাৰ বাবে জমৰ যাতনা ভোগ কৰিবলগীয়া হৈছে এইসকল লোকে। প্ৰথমৰ ৰাস্তা বৰঝাৰ নলবাৰীৰ, এইটো এছ আৰ এফ কেম্পৰ ৱাল হয়, এইখন হেডকোৱাৰ্টাৰ হয়। এইটো এই হেডকোৱাৰ্টাৰৰ ওচৰতে এইটো ৰাস্তা, এইটো এটা বৃহত্তৰ বৰঝাৰ অঞ্চলৰ সকলো ৰাইজে এইফালে অহা যোৱা কৰে। কিন্তু এই অহা যোৱা কৰা ৰাস্তাটোত ট্ৰেক্টৰে ডেইলি 10-12খন ট্ৰেক্টৰ আহি কিনে মানে এইটো ৰাস্তাটো এটা মানে জমৰ যন্ত্ৰণা কৰি দিছে। আহি যোৱা অহা যোৱা কৰিব নোৱাৰি, স্কুলৰ ল'ৰা ছোৱালী অহা যোৱা কৰিব নোৱাৰে, অফিচ কাছাৰীৰ মানুহবিলাকে অহা যোৱা কৰিব নোৱাৰে। সেইকাৰণে প্ৰশাসনক অৱগত কৰা হৈছে কিন্তু গুৰুত্ব দিয়া নাই। এইখন বিজেপি চৰকাৰে এনেকুৱাকৈ কৰি থাকিলে মানুহ শাস্তি দিলে কেনেকৈ হ'ব, গতিকে অলপ গুৰুত্ব দিব লাগে। হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনে এনে কটা ঢোল বজাই থাকিলে নহ'ব। নিউজ ডেস্ক ৰিপৰ্ট, দ্য নিউজ প্লাছ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110।